বিশ্বত সৰ্বপ্ৰথম ছাতি ব্যৱহাৰ কোনখন দেশে কৰিছিল? উত্তৰ চীন দেশে। পৃথিৱীৰ বিখ্যাত ডিস্কাছ দালি বা খেলুৱৈৰ মূৰ্তিটো কোনজন প্ৰখ্যাত শিল্পী আছিল? উত্তৰ প্ৰাচীন গ্ৰীচ দেশৰ মাইৰনৰ। মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথমগৰাকী মহিলা কোন? উত্তৰ জুনগু তাবেই। ৰাষ্ট্ৰসংঘ কেতিয়া জন্ম হয়? উত্তৰ 1945 চনত। পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাদেশখনৰ নাম কি? এছিয়া। এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।